শিশু মনোবিদসকলে কয় যে এটি শিশুৱে শৈশৱত তেওঁ যিমান মানুহৰ সান্নিধ্য পায় সিমানেই তেওঁ চিন্তা কৰা শক্তি মনৰ দিগন্ত প্ৰসাৰিত হয়। আপোনালোকৰ ক্ষেত্ৰত বিশেষকৈ ভূপেন্দ্ৰৰ ক্ষেত্ৰত সেই কথাটো মই প্ৰযোজ্য বুলি 100% ভাবোঁ। আৰু তেখেতে মহান ব্যক্তিৰ মানুহবিলাকক তেতিয়াই লগ পাইছিলে 5 বছৰ বয়সত, তেতিয়া লক্ষ্মীনাথ বেজবৰুৱাত আশীৰ্বাদ পাইছিলে আৰু গালত 2টা চুমা পাইছিলে। পিছত তেওঁ জ্যোতিপ্ৰসাদ আগৰৱালা আৰু কলাগুৰু বিষ্ণুভাগ পালে, তাৰপিছত ফণী শৰ্মা পালে। 3 প্ৰসাদে দি যোৱা প্ৰসাদবিলাক তেওঁ বিয়পাই দিলে, সেই 3 প্ৰসাদ জ্যোতিপ্ৰসাদ, বিষ্ণুপ্ৰসাদ আৰু পাৰ্বতী প্ৰসাদ। তেওঁলোকৰ সান্নিধ্য পালে ভূপেন হাজৰিকা তেতিয়াই, তাৰপিছত সৰ্বপল্লী ৰাধাকৃষ্ণণ, অকণমান আগতে তেওঁৰ কথা কৈছিলোঁ, তেখেতৰ পৰা শিক্ষা পালে। তেতিয়া আমেৰিকান কৃষ্ণাংগ শিল্পী পল ৰবচন তেওঁক পালে, কত যে কিমানক পালে, প্ৰতিজন ৰাষ্ট্ৰপতিৰ সান্নিধ্য সেইবিলাক পিছলৈ পালে। গতিকে তেওঁৰ জীৱন পৰিক্ৰমাটো যদি আমি চাওঁ, প্ৰতিটো স্তৰতে তেওঁ ইমান মানে ডাঙৰ ডাঙৰ মানুহৰ সান্নিধ্য পাইছিল, গতিকে সেই তেনেকেই তেওঁ চিন্তাধাৰা তেনেকৈ প্ৰসাৰিত হৈ গ'ল, নহয় জানো? হয় হয়, সেইটো একদম সঁচা কথা। আৰু সেইকাৰণে তেওঁ কৈছে, আপুনি অলপ আগতে মোক এটা কথা ক'লে যে বড়োবিলাকে কেনেকৈ গীত গা কথা কয়, তেওঁ হুবহু ক'ব পাৰে। মই কথাটো আপোনাৰ বৰ তাৎপৰ্যপূৰ্ণ কথাটো আপুনি মাজে মাজে কৈ কৈ গৈ আছে, মই তাৰ বিশ্লেষণ কৰিম। সেই কথাটো চাগে আচলতে কাৰ্বিয়ে কেনেকৈ কয় জানে, কথাটো কি জানে, মই ভাবোঁ মোৰ বিশ্লেষণে হ'ব, তেওঁ প্ৰতি যে জনজাতিৰ মাজলৈ এনেকুৱা তেওঁ পোচাক, তেওঁ গীত, আপুনি কৈছে যে গীত পৰিৱেশনৰ কিবা এখন সেই লক্ষ্য কৰিছে চাগে, এতিয়া পিছৰ ফালে অলপমান ধৰণটো অকণমান বেলেগ হৈছে পিন্ধা বয়সৰ হেৰি, আৰু বহুতো সাংগ পাংগ বহুত থাকে নহয়, চবেই এইটো এইটো পিন্ধে, আমি তেতিয়া উলিয়াই দিওঁ, তেওঁ নিয়ন্ত্ৰণত নাথাকে, নাথাকে নহয়, সেইকাৰণে হয়তো হৈছিলে। কিন্তু সি সাধাৰণতে সি যিটো ভাল পায় মই সেইটোহে কৈছোঁ, আৰু আমিও ভাল পাওঁ যিটো, গতিকে সেই জাতিৰ কথা, সেই জাতিৰ তেওঁ কিবা এটা পৰিধান কৰিব, তাৰপিছত সেই জাতিলৈ মানুহৰ সেই খাদ্য তেওঁ খাব, গতিকে তেওঁ এনেকুৱাকে মিলি যায়। মানুহে কেতিয়াবা কয় আমি সকলো মানুহ একে হ'ব লাগে কিবা হয়, কিন্তু একে তেওঁ মুখেৰেহে কৈছে, একো নাই কোৱা, ভূপেন দা হাৰে হিমজে মিলি যায়। কোনোবা এজনৰ ঘৰত গৈ পেলাই তেনেকৈ একেলগে বহিলে তেওঁ চিনি নাপায় মানুহজন ডাঙৰ সৰুৰ, তেওঁ বিভেদ এইবিলাক নাই, নহয় জানো? এই যে লোৱাৰ আছে আমাৰ হেৰি কৈছোঁ, কিন্তু হেৰি তাৰ মাজতে সি এনেকুৱাকৈও হঁহুৱাইছিলে, খুব এইষ্ট্ৰকেট মানুহে কেনেকৈ অসমীয়া কয়, কেনেকৈ ইংৰাজী কোৱা মানুহে হেৰি কৰে, এনেকুৱাবিলাক কৈ কৈ হঁহুৱাইছিলে, খুব সুন্দৰ ইমিটেশ্যন কৰিছিলে, তেওঁ মানে অবিকল কৈ দিব পাৰে, কৈ দিব পাৰে, সেইবিলাকতে হাঁহিছিলোঁ আৰু, হাঁহিবলগীয়া কথা নহয় যদিও। কিন্তু কিছুমানে কয় নহয়, অসমীয়া হৈ পেলাই ইংৰাজী কোৱা মানুহে, ইংৰাজী স্কুলত পঢ়া মানুহে অসমীয়া শব্দ উচ্চাৰণ কৰিবই নোৱাৰে, দেখোন ইয়াত থাকি দেই, ইয়াত থাকি তেনেকুৱা উদাহৰণ আমি ভাল নাপাওঁ, এইটো মই ভাবোঁ এইটো ঠিক নহয়, মানুহে শিকিব লাগে, নিজৰ হেৰিটো কিয় এৰি দিব লাগে, কোৱা আমি ভাল পাওঁ ইংৰাজী ভাল উচ্চাৰণ কৰি, যেতিয়া ইংৰাজী ক'বা ইংৰাজীয়ে ক'বা। মই কৈছোঁ আপোনাক চাওঁ, ভূপেন নাই, তেওঁ এটাই কথা আছিলে অসমীয়া জাতিক, অসমীয়া ভাষা, অসমীয়া সকলোবিলাক এনেকৈ স্থান দিয়া বিশ্বৰ দৰবাৰলৈ লৈ যায় গৈছিলে, তেওঁ অসমীয়াত্ব কেতিয়াও এৰি দিয়া নাছিলে, কেতিয়াও এৰি দিয়া নাছিলে, দেশ বিদেশ বিশ্বৰ বিভিন্ন দেশত তেওঁ যেতিয়া কয় ক'ত গৈ পেলাই বিহু গাই আছে, এতিয়া লণ্ডনত বিহু গাই আছিলে, তেতিয়া ধীৰা হাজৰিকাই মোক এইটো কথা কৈছিলে যে মই আচৰিত হ'লোঁ, ভূপেন দাই ইয়াত বিহু গাই আছে, মই থাকিব নোৱাৰিলোঁ, দৌৰি ওলাই আহিলোঁ, ওলাই আহি পেলাই তাৰমানে তেওঁ ইমান অসমীয়াৰ কিছুমান বস্তু লৈ ঘূৰি ফুৰিছে, সেইটো ক'বই লাগিব। কিন্তু তাৰমানে মই সামাজিক সম্পৰ্কৰ কথা ক'লোঁ, কাৰোবাক ককাই বুলি মাতিলে, ককাই মাতিলা কোনোবা এজন তেনেকুৱা আপুনি কোৱা নাম জ্বলা প্ৰসিদ্ধ মানুহ তেওঁকো ওচৰলৈ মাতিলে, তেওঁ মানুহক মানুহ বুলিয়ে চিনি পাইছিলে, সেইটোৱে সি সদায় সেইটো গুৰুত্ব দিছিলে, মানুহক মানুহ বুলি, সি সদায় ঘৰতো ধৰা ঘৰত কাম কৰা মানুহক বা মানে এতিয়া সি দেৰিকৈ সোমাইছে ধৰা ৰাতি কিবা শ্বুটিং কৰি অমুক কৰি, কাম কৰা মানুহ ঘৰতো শুই গৈছে, ক'ৰবাত কিজানি যেতিয়া সোমায়, আমি এতিয়া মই শুই থাকোঁ মই গম পাওঁ হেৰি, কিন্তু সি এনেকুৱা মানে মোকে দেখুৱাই এনেকুৱা মনে মনে সিহঁত শুই আছে,
এনেকুৱা ডিষ্টাৰ্ব নকৰে ইমানখিনি গুৰুত্ব দিছিল কাম কৰা মানুহ সিহঁতে কাম কৰি ফুৰি আছে সি নিজে দেৰিকৈ আহিছে ফিল্ম ছাৰ্ভিচৰ পৰা বা শ্বুটিঙৰ পৰা কিন্তু সেইবিলাক বস্তু ইমান চাইছিলে সি ভাবিছিল সেই সিহঁতৰোতো ৰেজিষ্টাৰ দৰকাৰ টোপনি ক্ষতি নকৰিবি মই দেৰিকৈ আহিছোঁ আহিছোঁ আৰু সেনেকুৱা তেনেকুৱা আছিলে আৰু ভূপেনদা ইমান সহজ সৰল তেওঁ মানে ধৰি লওক কোনোবা এজন কাম কৰা মানুহ তাকো কিবা এটা খুজি পেলাই খালে কোনোবা খুব ধুনীয়াকৈ টেবুলত সম্বাদ পৰিৱেশন কৰি দিলে সেইটোও খালে সেই ধৰি লওক সেই কাম কৰা মানুহ এতিয়া দিয়াটোতেই তেওঁ জুতিটো পাইছে তাক কৰিছে তাৰ লগত একেলগে মানুহ মানে এতিয়াও তেনেকুৱা সি বহুত মানুহৰ ঘৰলৈ যায় তেনেকুৱা আমাৰ আগৰ কিছুমান পুৰণি মানুহ আছিলে ভূপেনদাহঁতৰ লগৰ আমি সৰু আৰু মনত ভেবেলুকা বুলি মাতোঁ ভেবেলুকাই মানে অমৰদা আৰু ভূপেনদাৰ লগৰ আৰু একে বয়সৰ ট্ৰাকখন চলাইছিলে ইমান একে ঘৰুৱা এতিয়ালৈকে নাতি পুতি সিহঁতৰ নাতি পুতিও আমাৰ লগত হেৰি আমি মানে হেৰি হৈ যাওঁ এই যে মোৰ ল'ৰা বুলি কৈছোঁ সিহঁতো সিহঁতৰ পৰিয়ালৰো মানে আমি হেৰি নাই আপা আৰু আবু বুলিয়ে মাতোঁ তাহাঁতৰ হেৰি আমাৰ ঘৰলৈ আহি আমি গোটেইবিলাকেই তেনেকুৱা বেছিভাগেই তেনেকুৱা শিক্ষাটো ঘৰতে পাইছে আৰু ভূপেনদাই বহুতো গীত মানে সামাজিক সম্পৰ্কলৈ জড়িত বহুতবিলাক গীত তেনেকুৱাই সেইটোতে মানে সেইটো স্পষ্টতাৰ এটা প্ৰমাণ সমাজ এতিয়া মই আপোনাক এইটো কথাই মই ক'বলৈ গৈছোঁ আমি মানে ভূপেন হাজৰিকাৰ গীতৰ কথা সকলোৱে জানে যে ভূপেন হাজৰিকাই মানে গীত এনেকৈ জানে কিন্তু মই ভাবোঁ মোৰ ব্যক্তিগত এইটো অনুভৱ এইটো চাগে সকলোৱে মানি ল'ব যে ভূপেন হাজৰিকাৰ ব্যক্তিত্ব অতুলনীয় আৰু যিটো সামাজিক সম্পৰ্ক সেইটোও মই সমকক্ষ কাকো দেখা নাই কাৰণ তেওঁ মৃত্যুৰ সময়ত মানে মানুহ কেনেকৈ উঠি আহিছে লাখ লাখ মানুহ ভাল নেপালে ইমান মানুহৰ অন্তৰতে কেনেকৈ জয় কৰিব পাৰিছিলে আৰু প্ৰতিটো গীত তেওঁলোকে প্ৰতি জেগালৈ পেলাই গীত গাইছিলে এই সামাজিক সম্পৰ্কটো এই সামাজিক সম্পৰ্কটো তেওঁ কেনেকৈ গঢ় লৈছিলে সেইটো এটা আচৰিত কথা কিন্তু নহয়নে মোৰ সমাজখন ইমান ভাল পাইছিলে সি সমাজ প্ৰিয় মানুহ আছিল সেইটো আমাৰ দেউতা আছিলে সমাজ প্ৰিয় ভূপেন হাজৰিকা আপোনাৰ দাদা তেখেতৰ কথা বহুত পাতিলোঁ এতিয়া আপোনাৰ ব্যক্তিগত কথালৈ আহোঁ আপুনি এগৰাকী নৃত্য প্ৰতিভাশী অভিনেত্ৰী আৰু আপুনি অনাতক শিল্পী কওকচোন আপোনাৰ কথা অকণমান চমুকে কওক আকাশবাণীত আপুনি কেইবাটাও অনুষ্ঠানৰ লগত জড়িত আছিলে আগতে অকণি মেল আৰু আইডল বুলনী আৰু কিবা কিবি কওকচোন আপুনি অকণমান এটা সময়ত এইবিলাকত ব্যস্ত আছিলোঁ সাংঘাতিক কিবা এটা খাওঁ খুব ডাঙৰ ভালকৈ কিবা এটা কৰিলোঁ যে এইটো মই নাভাবোঁ মোৰ বৰ চব আধৰুৱা নিচিনা হ'ল যেন এনেকুৱা লাগে সৰুৰ পৰাই গান গাইছিলোঁ ঘৰখনত শুনি শুনি শিকা নাই কেতিয়াও ভূপেনদাই গান গাই লিখি আনিয়ে আমাক গোটেইবিলাককে বহুৱাই লয় ক'ৰবাত ধৰা কলিকতাতে গান এটা লিখিলে আহিলে ঘৰলৈ আহিলে মা দেউতা আমাৰ গোটেইবিলাককে বহিবলৈ দিয়ে দি সি হাৰমনিয়ামটো বিছনাখনৰ ওপৰতে লৈ পেলাই গান গাই ৰাণা ভাইটিয়ে কিবা তপলা নিচিনাই লয় তেনেকৈ গান চান গাই শুনাই তেনেকৈয়ে আমি গানবিলাক শুনি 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 আমি তেতিয়া আমি গোটেইবিলাক ট্ৰেঞ্জিষ্টৰ নাছিল নহয় আমি ট্ৰেঞ্জিষ্টৰৰ নিচিনা কাম কৰিছিলোঁ কাৰণ পিছত যেতিয়া ভূপেনদাই সুৰ দিয়া গানবিলাক গায় তাৰ যদি ভুল দেখোঁ এই ভূপেনদা তই এনেকৈহে গাইছিলি এইটো কোনোবা এটাই ক'লে ধৰা এটাই ক'লে এইটো এইখিনি জেগা এনেকুৱা দিছিলি তেনেকৈ সি মনত ৰাখি কৰিছিল আমি তেতিয়াৰ পৰা তেনেকৈহে গান শুনি শিকিছোঁ দেই গান গাইছিলোঁ অল ইণ্ডিয়া ৰেডিঅ'ৰ লগত সম্বন্ধ আছে বুলি কোৱাৰ কাৰণে ক'ব খুজিছোঁ মই 48ত যেতিয়া গুৱাহাটী ষ্টেচন হৈছে তেতিয়াৰ পৰাই কুইন বাইদেউহঁতৰ লগত লগে লগে যাওঁ সৰুৰ পৰাই আমি মানে অকণি মেলত গান গাইছিলোঁ আমি তেতিয়া মই তেতিয়া আমি গান গাওঁতে আমি বুলি কৈছোঁ নিপেনদা বলেনদা মই ৰুবি এইবিলাক আমি অকণি মেলৰ হেৰি আছিলোঁ তেতিয়া সেই উবেদুল্লতি বৰুৱাহঁত আছিলে ভূপেনদা সেই প্ৰথম ফলা মানুহখিনি যিখিনি আছিল অল ইণ্ডিয়া ৰেডিঅ'ত বীৰেণ ফুকন পুৰুষোত্তম দাস মুকুল বৰুৱা ভূপেনদা এনেকৈ গোটেইবিলাক আছিলে তেওঁলোকক পাইছিলোঁ আমাৰ আমি ঘৰুৱা নিচিনা হৈ গৈছিলোঁ ভূপেনদাৰ কাৰণেই তেনেকৈ গৈ গান গাবলৈ ভয় নকৰাকৈ গানবিলাক গাইছিলোঁ আৰু গাই গাই যেতিয়া অকণি মেলৰ পিছত জেনেৰেল প্ৰগ্ৰেমো কৰিলোঁ
এই ডাঙৰ হলে যেনেকৈ মানে গায় আৰু অকণিমেলৰ পৰা নেক্সট টু সেনেকৈ গাই গাই গালোঁ আৰু তাৰ মাজতেই মই মোৰ কথা সুধিছাৰ কাৰণে কৈছোঁ মই পাছ কৰিলোঁ নহয় মাজতে ফেলো কৰিছোঁ এবাৰ কিন্তু তথাপি আৰু হেণ্ডিকৰ পৰা মই বি এ পাছ কৰিলোঁ কটনত পঢ়িছিলোঁ মই এই কটনৰ বেষ্ট ছিংগাৰো আছিলোঁ বেষ্ট ছিংগাৰ মানে কটন কলেজৰ ইণ্টাৰ কলেজ মিউজিক কম্পিটিশ্যন হৈছিল নহয় শ্বিলঙত এণ্টনি কলেজৰ সেই সময়ত জাজবিলাক কোন আছিল ভূপেন দা বিষ্ণু ৰাভা এনেকুৱা মানুহবিলাক আছিল আৰু তেতিয়াৰ যিবিলাক হেৰি তাত মানে মই ইণ্টাৰ কলেজ মিউজিক কম্পিটিশ্যন বেষ্ট ছিংগাৰজনী নহ'লোঁ এক নম্বৰৰ কাৰণে সেইটো হ'ল ৰফিক মহম্মদ ৰফিক আৰু ডক্টৰ তেওঁ মেডিকেল কলেজৰ ষ্টুডেণ্ট আছিলে ডাঙৰ আছিলে মই কটনত জইন কৰিছোঁ কৰিয়ে মানে গাবলৈ গৈছিলোঁ এক নম্বৰ কম পালোঁ কিয় ভূপেন দা কিন্তু মোৰ মই গাবৰ সময়ত জাজ হৈ থকা নাই সি উঠি যায় নাছিলে মই চব গানেই গাইছিলোঁ তেতিয়াই মই বড়ো গান গাইছিলোঁ প্ৰথম বড়ো গান ময়ে গাইছোঁ কিজানি অসমীয়া বিষ্ণু ৰাভা তেওঁলোকে হেৰি ৰাভা মা আছিলে জাজ সেইবিলাকতো পাইছোঁ চব কৰি খালি মই গজল গোৱা নাছিলোঁ গজল গোৱা নাছিলোঁ গতিকে তেওঁ খুব সুন্দৰ গজল গাইছিলে বা এনেকৈ বেছি গান গোৱা নাছিলে কিন্তু তেওঁ ফাৰ্ষ্ট হ'ল মই এক নম্বৰৰ কাৰণে নোৱাৰিলোঁ কিন্তু কটনৰ বেষ্ট ছিংগাৰ হ'লোঁ আৰু এইটো বহুত ডাঙৰ কথা সেইটোৱে বাইদেউ আৰু এটা কথা আপুনি বিষ্ণু ৰাভাৰ লগত আপুনি নাচিছিলে আপুনি সেই কথাটো কওকচোন বিষ্ণু ৰাভাৰ লগত নাচিছিলোঁ মানে মই এনেই গান গাইছিলোঁ যদিও নাচিছিলোঁ সেইকাৰণে সেই বাৰে বাৰে আই পি টি বুলি কথাখিনি ক'বলগীয়া হয় তাৰ সেইটো কালচাৰেল হেৰিহে আছিলে অৰ্গেনাইজেশ্যন সেই বস্তুটোত মানে গাঁৱে ভূঞে আমি গাঁও কৰি ঘূৰি ফুৰিছিলোঁ তাত নাচিব লাগে আবৃত্তি কৰিব লাগে গান গাওঁ আমি দল এটা আমাৰ এটা দল আছিলে হেৰি সেইটোত গান কৰোঁতে তেতিয়া ৰাতি হয় নহয় গাঁওবিলাকত কিবা এটা নাচিব লাগে বুলি কৈ দিলে আৰু আচনা এনেকৈ টানি লৈ যায় নাচি দিওঁ মিছলা এৰি নাচিছোঁ ধৰা ৰাভা মাই শিকাই দিছে তেওঁৰ লগতেই কিবা এটা কৰি ওলাইছে ৰং কিনিবা কোনে ৰং কিনিবা কোনে ভূপেন দাৰ গানটো সেইটো তেওঁ হেৰি হৈ পেলাই ৰং বেচোতা মানুহজন হৈ পেলাই সৰু সৰু ল'ৰা ছোৱালী লৈ এনেকৈ ঘূৰি ঘূৰি নাচা তেনেকুৱাবিলাকত নাচিছোঁ তাৰপিছত কিছুমান ঠাইত ৰাভা মাই মাগুৰ মাছ হৈ পেলাই নাচিছিলে সেইটো কয় আৰু মাগুৰ মাছ মাছৰ নাচ বুলি কেনেকৈ মাগুৰ মাছটো হোৱাটো সেইটো কয়হে ইমান মস্ত মানুহটো চুটি কয় সেই বড়ো গামোচা চামোচা পিন্ধি লৈ কিবা এনেকৈ ফ্ল'ৰতে এনেকৈ নাচি চাচি এনেকৈ যে সেইটো তেকে তাকে তেনেকুৱা সেইবিলাক ধৰণৰ নাচিলোঁ তাৰোপৰি প্ৰথম বিষ্ণু ৰাভাৰ লগত নাচিছোঁ ভৰলুমুখত ভৰলুমুখ যেতিয়া আমাৰ গুৱাহাটীৰ তাত এসময়ৰ বহুত দিনৰ পুৰণা ৰোহিণী কুমাৰ চৌধুৰী মিনিষ্টাৰ আছিলে বহু দিনৰ আগৰ তোমালোকে নাজানে তেখেতৰ ঘৰ ভৰলুমুখত এই নৈটোৰ পাৰত তাত তেওঁলোকৰ ঘৰৰ গেৰেজটোত এখন ফাংচন পাতিছিলে পাতোঁতে তাত সেইখন ফাংচনখনত মানে ডান্স ড্ৰামা কৰিছিলে সেইখন বিষ্ণু ৰাভাই ৰাভা মামাই কৰিছিলে শিকাইছিলে ডান্স ড্ৰামাখনৰ নাম আছিল সুৰৰে দেউলৰে সেইখনত কুইন বাইদেউ আমি নিপেন্দা বলেন্দা ভৰলুমুখত থাকোঁ নহয় সেইখন পাতিছিলে হেৰিয়ে তাৰে মহিলা আমাৰ মা মহিলা সমিতিত আছিল মহিলাসকলক উদগনি দিবলৈ বা ভৰলুমুখৰ সেই হেৰিখিনিত মহিলা সমিতিৰ ফালৰ পৰাই পাতিছিলে বিষ্ণু ৰাভাই ভাবিছিলে যে এই গোটেই মানুহখিনি ভৰলুমুখৰ মহিলাখিনি তেতিয়া তৰুণৰাম ফুকনৰ বোৱাৰী ললিতা ফুকননী মাহীটো বুলি মাতিছিলোঁ আমি মহিলা সমিতিৰ হৈ তেওঁবিলাকে কৰিছিলে এখন হেৰি কৰিব লাগে তেতিয়া ৰাভা মায়ে আমাক সেই ভৰলুমুখৰ গোটেই ল'ৰা ছোৱালীবিলাককে মানে উলিয়াইছে আৰু চবকে যেন দিব চবকে যে আজিকালি লিটিল ফ্লাৱাৰ স্কুল হেন টেনত চবকে যে পিন্ধাই অংশগ্ৰহণ কৰা তেনেকুৱা ধৰণে কৰোঁতে আমিও আমাৰ টকলা চুলি আৰু সৰু সৰু এই কাঠৰ ডাঠ কাগজৰ যে মুকুট বনাই দিয়ে এনেকৈ বনাই দি নচু মানে হেৰি কৰিছিলে আৰু পিন্ধাই উৰাই
তেনেকুৱা কুইন বাইদেউও নাচিছিলে সেইখনত ৰাভা মামা আৰু কুইন বাইদেউ এখন আসনৰ নিচিনা চিৰি থকা ওপৰত বহি থাকে মনত আছে অকণমান আৰু আমিবিলাকে এনেই কোৰ কিবা কিবি হৈছিল নিপেন্দা ঢেঁকি হৈছিলে এনেকুৱা আমি চব তেনেকুৱা লৈছিলোঁ নাচিছিলোঁ সেয়া প্ৰথম এইটো ভাল লাগিল শুনি ভূপেন্দাই বাৰখন কথাছবি পৰিচালনা কৰিছিল তাৰ ভিতৰত আছিলে এৰাবাটৰ কোৰ মাহুত বন্ধুৰে শকুন্তলা প্ৰতিধ্বনি লক্তি ঘটি ভাগ্য চিকমিক বিজুলী মেৰা ধৰম মেৰি মা ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আৰু জয়মতী মন প্ৰজাপতি চিৰাজ মিৰি জীয়ৰী আপুনি ইয়াৰ কোনকেইখন কথাছবিৰ লগত আপুনি জড়িত আছিলে চিকমিক বিজুলীত আপুনি নিজে অভিনয় কৰিছিলে নেকি কৰিছিলোঁ আপুনি সেই কথাত চমুকৈ কওকচোন মই ভূপেন্দাৰ প্ৰায় প্ৰত্যেকখন মানে সি নিজৰ প্ৰডাকশ্যনৰ যিকেইখন এনেইটো কিছুমান বেলেগৰ হেৰি আছে প্ৰথমখন হৈছে এৰাবাটৰ সুৰ তাৰ 1955ত হোৱা এৰাবাটৰ সুৰখনত মই নাচিছিলোঁ নাচিছিলোঁ মানে এৰাবাটৰ সুৰখনেই হৈছে সুৰ বিচাৰি ফুৰা গোটেই অসমত সেইটোৱেহে এৰাবাটৰ সুৰ অসমৰ মাটিয়ে মোক যেন ভুল নুবুজে বুলি হিৰোটোৱে শেষত কৈছিলে মাটিত তোমালোকে দেখা নাই নহয়খন আচ্ছা সেই সুৰ বিচাৰি থাকোঁতে চবতে বেলেগ বেলেগ এই লোকগীত উমুক ভোটাল নৃত্য হেন তেন নৰহৰি বুঢ়া ভকতহঁতক নচুৱাইছিল সেই প্ৰথম ভূপেন্দ্ৰ এইবিলাক ইণ্ট্ৰডিউচ মানে লগাইছে আৰু তাতে মই নাচিছিলোঁ হেৰিটো কাছাৰৰ বেদে বাদ্যানী বুলি কয় সাপ এনেকুৱা যে বজাই বজাই নাচে বেদে আৰু বাদ্যানী সাপৰ হেৰি কৰা মানে সেই বাদ্যানীজনী হৈ পেলাই মই নাচিছিলোঁ সেইটো মুকুন্দ ভট্টাচাৰ্যী বুলি এজন আছিলে আমাৰ আই পি টি এৰে হেৰি তেওঁ লক্ষ্ণৌ হেৰি ভাতখান্দিৰ তেওঁ নাচৰ হেৰি আছিলে যি হওক তেওঁবিলাক চব আই পি টি এৰ মানুহ তেওঁৰ লগত নাচিছিলোঁ মই সেইটোত এৰাবাটৰ সুৰত তেনেকৈ আৰু এনেও বাকীবিলাক ইয়াত গুৱাহাটীত শ্বুটিং হৈছে আমি গোটেইবিলাকেই তাক সহায় কৰিছিলোঁ ঘৰুৱা হিচাপে তেতিয়াতো আৰু সাংঘাতিক এইবিলাক মানুহ নাছিল তাৰপাছত কৰিলেও ভূপেন্দাৰ সেইখনৰ পিছত কি হ'ল লুটি শকুন্তলাখন তাৰ ছেকেণ্ড সেইখনত মই হেৰি কৰিছোঁ গান গাইছোঁ ইলা বসুৰ লগত ডুৱেট এটা এইটো প্ৰথম প্ৰহৰৰ ৰাতি ফুলি আছিল চম্পা সেই গীতটো মই ইলা বসুৰ লগত গাইছোঁ ডুৱেট সংৰক্ষণ কৰিছেনে আছে ক'ৰবাত ক'ৰবাত সংৰক্ষণ কৰিবলৈ মোৰ গানটো নাই তাৰপাছত কৰিলোঁ শকুন্তলাৰ পিছত কিহত লটি ঘটিকটো এনেকুৱা ঘৰত তাৰ সেইখন লটি ঘটিখন সেইখনত গোটেইখিনি কৰিছিলোঁ কুলদা ভট্টহঁত আছিলে সেয়া ঘৰুৱা হিচাপে কেম্পটো চোৱা মানুহ চোৱা ঘৰখন কেনেকৈ সজাব ৰুমটো ক'ত কেনেকৈ তেতিয়া কুলদা ভট্ট আছিলে সেয়া তাৰপিছত কলিকতা ঘৰ টালিগঞ্জৰ ঘৰটো কথা কৈ আছোঁ মই সেই সময়ত আছোঁ লুটি তাতে থাকোঁ বুলিতো আছোৱেই কিন্তু মই ইয়াৰ পৰাও অহা যোৱা কৰিছিলোঁ খুব মানে তাৰপাছত লুটি ঘটিতে সেইটো কৰিলোঁ তাৰপিছৰখন হৈছে কি ফিকমিক বিজুলী নেকি নহয় লুটি প্ৰতিধ্বনি প্ৰতিধ্বনিখন বিষ্ণু ৰাভাহঁতে কৰিছে প্ৰতীত ভূপেন্দ্ৰাই প্ৰতিধ্বনিখনত প্ৰথম চিনেমাখন আৰম্ভ হোৱাৰ আগতে নেৰেশ্যন এটা আছিলে সূৰ্য যেতিয়া কেঁচুৱা আছিল এনেকুৱা ধৰণৰ মোৰ এটা লাইন মনত পৰিছে সেইখিনি নেৰেশ্যন মোৰ মুখেৰে কৈছোঁ মই কৈছোঁ আৰু বাকীবিলাক কৰিছোঁ মানুহ গোটাই দিয়া চি এম আহোঁতে খাচীপাহাৰৰ ৰজা আহোঁতে আমাৰ ভৈয়ামৰ ৰজাই কি দিছিল তেনেকুৱা ছোৱালীবিলাকে দিছে নহয় ঢৌকন উপঢৌকন এইবিলাক সেইবিলাক ছোৱালীবিলাক গোটোৱা মেলাৰ পৰা আৰম্ভ কৰি কি পিন্ধিব কি কথা এইবিলাক যোগাৰ চোগাৰ কৰি দিছিলোঁ কেনেকৈ সজাব লাগে সেইবিলাক অসমীয়া তেতিয়া ঋণত সেইবিলাক কাম কৰিছিলোঁ এতিয়া যিবিলাকৰ নাম এটা এটা আছে নহয় জানে এইবিলাক এইবিলাক আছে নহয় মই তেতিয়া সেইবিলাক কৰিছিলোঁ তাৰপিছত হ'ল প্ৰতিধ্বনিৰ পিছত হ'ল চিকমিক বিজুলী লটিঘটি ক'লোঁ ভাগ্যখন তাৰ প্ৰডাকশ্যন নহয় নহয় সেইবিলাক নহয় ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আৰু জয়মতীখনত মই নাছিলে মন প্ৰজাপতি আৰু ভাগ্য মই চিকমিক বিজুলীৰ কথা কওঁ চিকমিক বিজুলীখন ভূপেন্দাৰ প্ৰডাকশ্যন সেইখনত মোক মানে এজন এগৰাকী মানুহ লৈ গৈছিলে ইয়াৰ পৰা মানে কোনোবা আৰ্টিষ্ট
আমাৰ কেম্পত সব লৈ যায় নহয় লৈ ইলা ইলাকা কটিহঁতক প্ৰথম নিছে চিকমিক বিজুলীত ময়ো গৈছিলোঁ ছোৱালী চাবলৈ যাওঁতে মানে বিচাৰি ভূপেন্দ্ৰৰ লগত মাজুলীলৈ প্ৰথম গৈছিলোঁ তেতিয়া আচ্ছা যি হওক সেইখনত মোক হঠাতে ক'লে এদিন শ্বুটিং চলি আছে কাম ঘূৰি আছে ভূপেন্দ্ৰৰ এছিষ্টেণ্ট আছিল শশাংক সোণ তেওঁ আহি পেলাই মোক ক'লে ৰোজ তোমাকে এটা কথা বুলি মোৰ কি হ'ল বোলে হেৰি ভূপেন্দ্ৰাই কৈছে তই এটা এটা পাৰ্ট ইয়াত কৰিব লাগিব মোৰ ভূপেন্দ্ৰাই কিয় নাই কৈছে নহয় তই হেৰি কৰ বুলি পেলাই মোক ক'ব দিছে তেওঁ আহি ক'লে কওঁতে এইটো পাৰ্ট তই কৰিব লাগিব এতিয়া মই বোলো ঠিক আছে মই যদি কৰিব লাগে ভূপেন্দ্ৰাকে ক'ব অকণমান ওলাই দিবলৈ মই যদি ওলাব লাগে তাৰ চিনেমাখনত এনেকৈ কৈছিলোঁ তেতিয়া মই সেই এটা পাৰ্ট কৰিলোঁ তাত চিকমিক বিজুলীখনত হিৰোৰ নবয়স হৈছিলোঁ ছেকেণ্ড ৱাইফ এতিয়া প্ৰথম জিতেন যতীন গোস্বামী এতিয়া যে সত্ৰীয়া হেৰি তেওঁ আছিলে সেই চিনেমাখনত তেওঁ আছিলে এতিয়া সেইখনত তেনেকৈ কৰিছোঁ তাৰপিছত মন প্ৰজাপতিখন একেবাৰে শেষত মোৰ আমেৰিকাত থাকি বিয়া বাৰু হৈ যোৱাৰ পিছত উভতি অহাৰ পিছত মোৰ হাজবেণ্ডে আৰু এজনক লৈ পেলাই ভূপেন্দ্ৰাক প্ৰডাক্ট প্ৰডিউচ কৰিছিলে হেৰি এইখন মন প্ৰজাপতিখন নিৰুদ্ধাৰ নিৰুদ চৌধুৰীৰ গল্প চাৰ্কাছৰ ছোৱালী হেৰি সেইখনত মই গোটেইখিনি কাম কৰিছোঁ মোৰ হাজবেণ্ডে হেৰি কৰা তাৰপিছত ভূপেন্দ্ৰাক সদায় ই কৰা হিৰোইন বাচা তেতিয়া হিৰোইন হিৰোইন আছিলে গায়ত্ৰী সাদৰ দত্ত যোৰহাটৰ তেওঁ প্ৰথম তেওঁ মোৰ খুব ভাল বান্ধৱী তেওঁ এক্টিং কৰিছিল মই জড়িত ভূপেন্দ্ৰৰ প্ৰত্যেকখন হেৰিতে আপোনাক আলু বুলি মাতিছিল অঁ আলু বুলি কৈছিলে আৰু তেতিয়া আই পি টিয়ে ঠিক এটা কালচাৰেল হেৰি এটা আছিলে নহয় আমি কেইটামান মানুহ তেতিয়াৰ দিনত আই পি টিয়ে ৰমেন বৰুৱা বলেন হাজৰিকা নিপেন্দা অলপমান কম আছিলে সি কাম কৰি আছিলে শ্বিলঙত তাৰপাছত ৰুবি মই আমি কেইটামান তাৰপাছত বঙালীয়ে সম্প্ৰদায়ৰ ছোৱালীবিলাক আছিল সোণালী ঘোষ এনেকৈ বহুত কেইজন জবা এনেকৈ আছিলে আমাৰ গ্ৰুপটো আমি সদায় আৰু গাঁৱে ভূঞে লৈ যায় গাঁৱে ভূঞে যেতিয়া ক্লাছ এইট নাইনত পঢ়োঁ নহয় চব থাকোঁ টিনৰ হেৰি গুদাম ঘৰবিলাক যে থাকে খাৰুপেটীয়াত তেনেকুৱাত শুব লাগে বাকাহৰ মাটি এনেকুৱা ধৰণৰ কষ্ট কৰি কৰি আমি আমি কেতিয়াও দেখা নাই মোক সেইদিনা এদিন আই পি টিয়ে কিবা মিটিঙত মাতোঁতে চব ৰঙা চকীৰ হেৰি তেতিয়া মই কৈছোঁ মোক কিবা ক'বলৈ দিওঁ তেওঁ হ'লেও আমি আই পি টিয়ে ফাংচনত ৰঙা চকীত বহি আমি কেতিয়াও সেই ধান খেৰত বহি কৰা তেনেকুৱাকৈ কষ্ট কৰি পেলাই আমি হেৰি কৰিছিলোঁ দেই সাংস্কৃতিক হেৰিবিলাক কৰিছিলোঁ আজিকালি ল'ৰা ছোৱালীয়ে ইমান বহুত পইচা পায় সেইটোবিলাক কথা ইমান কষ্ট কৰিব নোৱাৰে যেন লাগে আৰু দেখিলে বেলেগ ধৰণে কষ্ট কৰে তেতিয়া মই সেইখিনি সময়ত চবেই চব ধৰণৰ হেৰি কৰিব লাগে মই মানে তেতিয়া নাচিছিলোঁ গানো গাইছিলোঁ এক্টিং কৰিব লাগে যদি কৰিছিলোঁ আবৃত্তি কৰিব লাগে যদি কৰিছিলোঁ তেনেকুৱা ধৰণৰ আছিলোঁ কাৰণে আলু বুলি সেইকাৰণে কৈছিলে আলু বুলি বোলে হাঁহি উঠা কেইটামান বিশেষ গীত আপোনালোকৰ পৰিয়ালৰ সভ্য কেইজনক লৈ জড়িত আপোনাৰ পৰিয়ালৰ তিনিজন ব্যক্তিক লৈ ভূপেন্দ্ৰাই তিনিটা গীত লিখিছিলে এটা লিখিছিলে 1942 চনত 23 জানুৱাৰীত উষা উৎসৱৰ ভাইব্ৰেশ্যন ষ্টুডিঅ'ত ভাতৃ সমৰ হাজৰিকাই তেওঁৰ জন্মদিনত উপহাৰ হিচাপে লিখিছিলে প্ৰথম মৰমে যদি সঁহাৰি নাপায় সেইটো লিখিছে দ্বিতীয়টো 1971 চনত 31 জুনত গুৱাহাটী মেডিকেল কলেজ হস্পিটেলত মাতৃ দুৰাৰোগ্যৰ ৰূপত যেতিয়া শয্যাশায়ী হৈ আছিল তেনে অৱস্থাত কাষত বহি ভূপেন্দ্ৰাই এটা গীত লিখিছিল মৌন মোৰ ৰুবিয়া মায় মৰমৰ ক্ষণ মৰণৰ ক্ষণ গণিছে সেইটো এটা মৌন মোৰ ৰুবিয়া মায় মৰণৰ ক্ষণ গণিছে শয্যা পাশত মোক দেখি আজি হেতা হাঁহি এটি মাৰিছে সেইটো অতি দুখ লগা কিন্তু উল্লেখযোগ্য এই একেখন হস্পিটেলতে একেটা কোঠাতে বিষ্ণুৰাভাৰ কাষতো কিন্তু ভূপেন হাজৰিকা আছিলে লগতে ক'লোঁ কাষত একেবাৰে শেষৰটো মই কৈছোঁ আপোনাৰ বিয়াক লৈ 1969 চনত এটি গীত লিখিছিল ভণ্টি অ' ভণ্টি ডেকা এজন পালোঁ তোৰ কাৰণে চালোঁ কইনা সজাই উলিয়াই তোক দিম বুলি ভাবিলোঁ এই গীতটোৰ যিহেতু জড়িত আপোনাক লৈ লিখিছে আপুনি কওকচোন এই কথাটো এইটো লিখিছিলে লিখি বৰ দুখৰ কথা
সি মোক হঠাৎ এদিন মানে আহি ঘৰলৈ আহি পেলাই ক'লে আমাক সি গানবিলাক নিশিকে বৰ দিগদাৰ সেইকাৰণে ৰাণা ভাইটিও তেনেকুৱা এই সি মোক ক'লে বোলে ৰোজ এনেকৈ এতিয়া বোলচোন হেৰিলৈ যাওঁ মুল্কলৈ যাওঁ যাব লাগে কৈছে হেৰিলৈ ৰেডিঅ' ষ্টেচনলৈ কিয় বোলে এটা কিবা গান এটা গাব লাগিব বোলচোন মই কোনটো গান কি মই একো নাজানো সি কি লিখিছে তেতিয়া সেই গ'লোঁ আৰু তাৰ লগত ওলাই অল ইণ্ডিয়া ৰেডিঅ'লৈ যাওঁতে তেতিয়া সেই সি ক'লে হেৰি আজি এইটো এটা ডুৱেট কৰিম তই গাব লাগিব শিকোৱা নাই মই গান দেখাও নাই কি লিখিছে সি পঢ়ি পঢ়ি গৈ আছে গৈ পেলাই কৈছে আমি বহিছোঁ আৰু ষ্টুডিঅ'ত মোৰ শিকাই দিয়ে অলপ কৈছে ৰ শিকাই দিম ৰ সি গানটো লিখাটো পঢ়ি উলিয়াই লৈ এই নিজে সুৰটো নিজে নিজে তাৰ ভাগৰখিনি নিজে নিজে সুৰ দি কি বা গালে আৰু তো মোৰখিনি মোক এনে গাই শুনাই দিছে মই সেইটোকে শুনি তেনেকৈ গাই দিছোঁ মোৰ একে সুৰতে আৰু ধৰা তেনেকৈ বেলেগ বেলেগ পেৰাগ্ৰাফ সেই তেনেকৈ গানটো কৰিলে সেইটো ককাইদেউ ভণ্টি বুলি পপুলাৰ হৈছিলে বোলে মানুহে কয় ভাল পাইছিল সেইটো খুব গাঁৱে ভূঞে হেৰি হৈছিল হওঁতে এইটো অল ইণ্ডিয়া ৰেডিঅ'ৰ পৰাহে গাইছিলোঁ আৰু ৰেকৰ্ডখন আছিলে ষ্টুডিঅ' ৰেকৰ্ড অল ইণ্ডিয়া ৰেডিঅ'ৰ সেই ৰেকৰ্ডখন পিছে এতিয়া নাই আৰু গানটো সেই যে গালোঁ একো বাণীবদ্ধ কৰাও নহ'ল কেছেটতো ৰখা নাই তেনেকৈহে সেইটো সেইটো গান সৃষ্টি হৈছিল কিন্তু পপুলাৰ হৈছিলে সেই গানটো অকণমান পঢ়ি দিওঁ দেই ককাকে কৈছে যেনিবা ভণ্টি অ' ভণ্টি ডেকা এজন পালোঁ তোৰ কাৰণে চালোঁ কইনা সজাই উলিয়াই তোক দিম বুলি ভাবিলোঁ তই বা কি ক শুনি তইনো কি ক আকৌ কৈছে সি বৰ ভনীয়ে মানে মই কৈছোঁ আৰু কি বিয়া সুধিছোঁ তেতিয়া সি কৈছে কচোন ক কি ক তই মই কৈ মই নিমাত মানে তেতিয়া এতিয়া ককায়েকে কৈছে তই নেমাতৰ কিয় ভণ্টি মুখ ঘূৰালি কিয় লাজত ৰঙা পৰি ভণ্টি যথৰলি কিয় তেতিয়া মই কৈছোঁ অ' ককাইদেউ মোৰ স্নেহৰ ককাইদেউ কিনো জগৰ লগালোঁ মই ঘৰৰ পৰা খেদিছ যৌৱন কালি কাল হ'ল মোক বোজা বুলি ভাবিছ তেতিয়া সি কৈছে নহয় ভণ্টি পাগলি তই মহা আকৰি নাৰী হ'লেই লাগে ভণ্টি এজন জীৱন লগৰী এতিয়া মোক চিনা নহয় জানা নহয় কোন ডেকাক বা চালি বিয়া দিয়াৰ আগতে তই মোকটো নুসুধিলি কৈছে এৰা ভণ্টি মোৰ দুখ খেমিবি এইবাৰ হয়তো তই মন পাইছ অন্য কাৰোবাৰ নতুবা কিবা পানী থৈছ ক কথাষাৰ তেতিয়া মই কৈছোঁ স্নেহৰ ককাইদেউ কওঁ সুধিছ যেতিয়া জাগীৰ ৰোডৰ ল'ৰা এজন বৰ ধুনীয়া চিলিক মিলত মেকানিকৰ চাকৰি কৰিছে যোৱা বছৰ বাছত আমাৰ চিনা জানা হৈছে আৰু নকওঁ যা তয়ে ভাবিছা হে জাগীৰ ৰোডৰ জাগীৰ ৰোডৰ তেওঁ ভয় নাখাবি নামটো কচোন পিতাইক নকওঁ মই কৈছোঁ শুন তেনে নাম তেওঁৰ হেমন্ত শইকীয়া মনে প্ৰাণে পৰণ কৰিছোঁ তেওঁকে সপিম হিয়া কি ভণ্টি কি ক'লি হেমন্ত শইকীয়া বিধি লিখন বিচিত্ৰ সেই শইকীয়াকে চালোঁ মইতো জনা নাছিলোঁ তোৰ মনৰ দৰা পালোঁ দুখো লাগিছে মোৰ শুনি এতিয়া পঢ়ি তোৰ গুণকে গায়েই থাকিম ওৰেই জীৱনটো মোৰ স্নেহৰ ককাইদেউ যুগৰ যুগৰ সাধনাথে এনে ককাই পায় কি ভনীৰ মনৰ কথাবোৰো মৰমেৰে চাই তেন্তে বিয়াখন পাতোঁ ভণ্টি মোৰে আশীষ ল'বি পিছে শোকে খুন্দা মাৰিছে তই প্ৰতিগৃহে যাবি অঁ কাহানিবা আমি যদি কিবা দোষ কৰিছোঁ নিজ গুণে পাহৰিবি ক্ষমাহে মাগিছোঁ দুখ লাগিছে মানে দুখ লাগিছে মানে সি খুব মৰম কৰিছিল চবকে কৰিছিলে মই খুব পাইছোঁ তাক আবেগিক হৈ গৈছে বাইদেউ আপোনাক আকৌ এটা প্ৰশ্ন কৰোঁ হয়তো হয়তো আমাৰ কথোপকথনৰ শেষৰ প্ৰশ্ন আপোনালোকৰ তিনিগৰাকী
দক্ষিণা বাইদেউ তেখেতে কৈছে তেখেতক কি কাৰণে কুইন হৈছিলে নামটো এতিয়া সেইটো কথা আমি আগতে গম পাইছোঁ কিন্তু আপোনাক জানে কবিতা হাজৰিকা কবিতা বৰুৱা বুলি জানে কিন্তু আপোনাক ৰোজ বুলি বহুতে কয় মোৰে অকণমান সন্দেহ হৈ গৈছিলে প্ৰথমতে কোনটো নাম আপোনাৰ বেছি জনপ্ৰিয় কেনেকৈ আহিল ৰোজ নামটো কুইন ৰোজ ৰুবি ৰুবি আমি তিনিজনী আমাৰ তিনিজনী বাই ভনী আৰু আমাৰ মাহীদেউৰ ডাঙৰ বাইদেউ ছোৱালীজনী কুইন বাইদেউ ভূপেন দাতকৈ সৰু আৰু আমাৰ মাৰ আইতাৰ নাতিনীৰ ভিতৰত ছোৱালী হিচাপে সেই মেৰী বাইদেউ মেৰী নাম দিছিলে সেইটোও আইতাই দিছে মেৰী আৰু তাৰপিছত আমাৰ মাৰ যেতিয়া আমি তিনিজনী ছোৱালী হ'লোঁ এই নামকেইটা আমাৰ আইতাই দিছে মাৰ মাকে আইতাই দিছে সেইটো কুইন ৰোজ ৰুবি এয়া দিলে তাৰপিছত সেইটো মতে আমি গোটেই সেই সময়ৰ অসমত চবেই কুইন ৰোজ ৰুবি বুলিয়েই জানিছিলে সুদক্ষিণা পিছত হৈছে নাম স্তুতি পিছত হৈছে মোৰ কবিতা পিছত হৈছে যিয়ে নহওক কবিতাটো মোৰ আগতেই হ'ল ভূপেন দাই দিলে সেইটো কেনেকৈ দিলে স্কুলত ক্লাছ ফ'ৰৰ পৰা আই মিন তৃতীয় শ্ৰেণীৰ বৃত্তি পৰীক্ষা দিয়াৰ পিছত হাইস্কুলত আহিব লাগে তেতিয়া নাম দিব লাগিব নহয় তেতিয়া নামটো মানে ভূপেন দাই কবিতা দিলে মোৰ ক্লাছ ফ'ৰত যেতিয়া নাম লিখিছোঁ পানবজাৰ কবিতা হাজৰিকা হৈ গ'ল আৰু ৰুবি কুইন বাইদেউটোতো দিছে সৰুৰেকে এইটো মোক ক'লে ক'লে আৰু ৰুবিকো তেনেকৈ প্ৰিয়ম বৌয়ে দিছে অতি সুন্দৰ সুধাকান্ত ভূপেন হাজৰিকা কিন্তু এইখিনিতে কওঁ ভূপেন দাই কওঁ নিজৰ নামৰ অৰ্থ নিজে উলিয়াই লৈছিলে তেওঁ কৈছে ভূ মানে পৃথিৱী পেন মানে হৈছে কলম সঁচাকেই তেওঁ পৃথিৱীত চাৰিওফালে তেওঁ বিভিন্ন দৃশ্য মানুহৰ মনক যিনি সমাজ গঠন কৰি তেওঁ কলম নিগৰালে আজি আমি কথা পাতিলোঁ তেখেতৰ অতি মৰমৰ ভগ্নী কবিতা বৰুৱা তেখেতে দুৰ্দীৰ্ঘ দিন ভূপেন হাজৰিকাক সংগ দিছিলে ভূপেন দাৰ বিভিন্ন কামত সহায় কৰি দিছিলে আজি সেয়েহে তেখেতৰ লগত আমি কথোপকথন অংশগ্ৰহণ কৰি আমি নথৈ আনন্দিত হ'লোঁ আৰু আজি অতি বাইদেউ আপোনাক কৃতজ্ঞতা জনালোঁ আমাক এইখিনি সংগ দিয়াৰ বাবে আজিলৈ সামৰো তোমাকো ধন্যবাদ তোমাকো মই ধন্যবাদ জনালোঁ মোক বিচাৰি আহি এইখিনি কথা মোৰ মুখেৰে উলিয়াই ল'লা যে এইকাৰণে দেই ভাল পালোঁ